দেখিলে ফার্স্ট এপিসোডটো প্ৰথম আহিলোঁ ঘৰৰ পৰা দিচাংমুখলৈ। এতিয়া দিচাংমুখৰ ঘাটটো পাৰ হৈ আছোঁ, তাৰপিছত বৰ্মৰ টেকেলি ভঙা ঘাটলৈ যাম। আৰু এতিয়া পাৰ হৈ আহিলোঁ আৰু এতিয়া বাইক নমাব লাগিব। আৰু এই যিটো চাপৰি, এইটো চাপৰি বুলি কয়, ব্ৰহ্মপুত্ৰ এটা এআহুতীয় এটা চাপৰি, বহুত ডাঙৰ, 3-4 কিলোমিটাৰমান যাব লাগিব, তেতিয়া আমি ঘাটটো পামগৈ ব্ৰহ্মপুত্ৰ। আপোনালোকে আহিব পাৰে, দিচাংমুখখন ভিজিট কৰিব পাৰে, বহুত ডাঙৰ এৰিয়া, বহুত গৰু আছে, বহুত কিবা কিবি আছে। বলক আৰু ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। বালিচৰ বৰ টানে, গাড়ীবিলাক এফালে তোলে নে এইডোখৰতে হাৰি চাৰি হয় ন চিনেমা শ্বুটিং কৰি পাৰ্টি চাৰ্টি বহুত বহুত গৰু আছে দেই। আপোনালোকে গলো চক গৰু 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 এইখন গৰু খুটি ন কোনফালে সেইফালে আছিলে বৰ্তমান এতিয়া ঘাটলৈ গৈ আছোঁ, ঘাটৰ ৰাস্তালৈ। মাটিবোৰ দখল কৰিছে ইয়াত ন, এইবিলাক বাউণ্ডে মাৰি মাৰি। পানীৰ দিনত পুৰা পানী বাঢ়ি যায় নি, এইডোখৰতো উঠে নাই, পানী বাঢ়িলে ইয়াতো উঠে নি।
ইফালে ইফালে যায় নে নি বলিব দলংখন হাই হল পানী যায় হাই হৈ থাকিলে নেজান খহি থাকিলে পানী চাই থাকো কোনফালে জানো সেইখন কি থান আছিলে দুইটা ছাইডে এফালে আছে ব্ৰহ্মপুত্ৰ এফালে আছে দিচাং আৰু এতিয়া আমি গৈ আছোঁ ঘাটলৈ ঘাট বিচাৰি এফালে নহ'ব নি মানুহ গৈ আছে নি সেইটোতহে হ'ব নেকি সুধি ল'ব লাগিব আমি এতিয়া ইপাৰলৈ যাবলৈ ঘাট বিচাৰি ফুৰিছোঁ কোনটো ছাইডে যায় জানো এইবিলাক দ্বীপৰ মাজত মানুহ আছে এইবিলাক মানুহৰ ঘৰ এইবিলাক খেতি কৰি ইয়াত ধান ধান কাটিলেই পূৰা কোনফালে সিহঁতি মানুহৰ ঘৰলৈ গৈছে নে ঘাটলৈ গৈছে হয় নাই ইয়াত কাৰেণ্টৰ ব্যৱস্থাটো বহুত দিগদাৰ ইয়াত চ'লাৰ ব্যৱহাৰ কৰিছে মানুহৰ ঘৰ বস্তি আছে আৰু ইয়াত নদী দ্বীপৰ মাজত বস্তি আৰু সেইফালে আপোনালোকে দেখিবলৈ পাইছে ব্ৰহ্মপুত্ৰ পাওঁ পাওঁ অৱস্থাত নদী বালি কোনটো চাই সেইখন নেকি আমি আছোঁ এটা ব্ৰহ্মপুত্ৰ পাৰত এই হ'ল বিশাল ব্ৰহ্মপুত্ৰ এইটো হ'ল ঘাট ইয়াৰ পৰাই উঠিব লাগিব ইয়াৰ পৰা উঠি যাব লাগিব এইপাৰলৈ গৈ থাকোঁ আৰু এই ঘাটটো অহা হৈছে দুদিন আগতে আছিলে ইটো ছাইডে আৰু টেকেলি ঘাট আৰু এতিয়া ফেৰীত তুলিব লাগে বাইক ফোন নাকা দেই তেনেকুৱা টাইমত পাই যাবলৈ
পাৰিম চাগে আৰু ফেৰি ষ্টাৰ্ট হৈ গ'ল এপাৰ পৰা ঢকুৱাখানা যাব গধুৰ নহয় বহুত গধুৰ এইকেইটা আৰু বৰ্তমান এতিয়া ফেৰীত উঠা হৈ গ'ল আৰু এতিয়া ইফালে আমি যাম ইটো ঘাটত ইফালে গ'লে ঢকুৱাখানা আৰু পাওঁতেতো ডেৰ ঘণ্টা এঘণ্টা বিছ মিনিট লাগি যায় আৰু এটা নাও ষ্টাৰ্ট দিলে ফেৰী আৰু এতিয়া আমি যাত্ৰা আৰম্ভ কৰিলোঁ ব্ৰহ্মপুত্ৰৰ হৈয়েদি টেকেলিপতা ঘাট মঞ্জল মঞ্জিল পালে পালে মঞ্জিল উল্লেখ